Rasu Moipurbi, Rajor Etar Pason Anataco in Rihongho Hoitakando, or Ebarason Lukog Hoitakori, Pot Pot Hot Pelai Toy Gol or Suka Store Hanikusi Hoitakora Hol Luxonog, or of his good tapon has Egoraki Mohila Brutaru Tesito, Jonathan Guruna Gurukoi Prohar Korile, Mohila Goraki, Kote Kotana Hongota Jose, Amisan News Order Hokok Hobbistar Jonam, Niha Tamulpur, Hoitakando Kendrakori, Utopta Porosity. Rotan Mondal Namor Luxonok, Suka Store Hoitia Hoitiakori, Podopot Hot Pelite Hoy Gold, Mritade Horola Mondal Namor Mohila Goraki, Bidute, Hoitia of his soup Mohila Goraki, Gurula Gurukoi, Prohar Korea, Kang Ho, Tesito Jonatai. উত্তেজিতৰ লোকৰ প্ৰহাৰত গুৰুতৰভাৱে আহত হৈছে মহিলা গৰাকী ঘটনাস্থলত উপস্থিত নাগ্ৰেজুলি আৰক্ষীৰ এটা দল উন্নত চিকিৎসাৰ বাবে অভিযুক্ত মহিলা গৰাকী গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে আৰু আমি সম্পাদিত ৰূপত আপোনালোকক কিছু দৃষ্টান্ত দেখুৱাই আছো নিখা তামুলপুৰত এটা হত্যাকাণ্ডক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে এজন লোকক সুকা স্তৰে হত্যা কৰে পদপথত পেলাই থৈ যায় আৰু এগৰাকী মহিলাৰ বিৰুদ্ধে হত্যাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু মহিলা গৰাকীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় মহিলা গৰাকী আৰু উত্তেজিত জনতাই উত্তপ্ত পরিস্থিতির সৃষ্টি করে এক প্রকারৰ তার পিছতে মহিলা গৰাকীক গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে আৰু একাংশ উত্তেজিত জনতাই প্ৰহাৰ কৰাৰ ফলত গুৰুতৰভাৱে আহত হৈছে মহিলা গৰাকী আৰু মহিলা গৰাকীক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে তামুলপুৰত সংঘটিত হৈছে এই ঘটনা সম্পাদিত ৰূপত কিছু দৃষ্টান্ত আপোনালোকক দেখুৱাই আছো ঘটনাস্থলত উপস্থিত হৈছে গৈ আৰক্ষী আৰু আৰক্ষী ঘটনাৰ তদন্ত আৰম্ভ কৰিছে ৰাজ্যত বানৰ জি সংহাৰী ৰূপ সেই প্ৰলাংকাৰী বানৰ মাজতেই কিন্তু এটাৰ পাছত আন এটাকৈ অঘটন হৈছে ৰতন মণ্ডল নামৰ এজন লোকক সুকা অস্ত্ৰৰে হত্যা কৰা হয় আৰু এইদৰে পদপথত পেলাই থৈ গৈছে আমি আপোনালোকক নিখাৰ ভাগৰ কিছু দৃষ্টান্ত দেখুৱাই আছো এক নৃশংস হত্যাকাণ্ড পুনৰ ৰাজ্য তামুলপুৰত সংঘটিত হৈছে এবাৰ সৰলা মণ্ডল নামৰ এগৰাকী মহিলাৰ বিৰুদ্ধে এই হত্যাৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে আৰু হত্যাৰ অভিযোগৰ পিছতেই মহিলাগৰাকী গুৰুলা গুৰুলকৈ প্ৰহাৰ কৰে উত্তেজিত একাংশ জনতাই আৰু উত্তেজিত জনতাৰ প্ৰহাৰৰ ফলত মহিলাগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয় আৰু মহিলাগৰাকীক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ প্ৰেৰণ কৰা হৈছে আৰু এয়া আমি দৃশ্যাংশ দেখুৱাইছো সম্পাদিত ৰূপত সুকা অস্ত্ৰে ঘপিয়াই হত্যা কৰা হয় এইজন লোকক নিশা তামুলপুৰত এই হত্যাকাণ্ডক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি ৰতন মণ্ডল নামৰ এই লোকজনক সুকা অস্ত্ৰে হত্যা কৰিছে আৰু মহিলাগৰাকীৰ বিৰুদ্ধে উঠিছে এই গুৰুতৰ অভিযোগ যে মহিলাগৰাকীয়ে হত্যা কৰিছে এই লোকজনক তাৰ পিছতে উত্তেজিত একাংশ জনতাই প্রহার করিলে মহিলাগৰাকীক আৰু মহিলাগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে এক ডাঙৰ খবৰ তামুলপুৰত এই ঘটনা সংঘটিত হৈছে হৰলা মণ্ডল নামৰ মহিলাগৰাকীৰ বিৰুদ্ধে উঠিছে হত্যাৰ গুৰুতৰ অভিযোগ আৰু ঘটনাস্থলত ইতিমধ্যে আৰক্ষী উপস্থিত হৈছে গৈ আৰু আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আসলে মহিলা গৰাকী হত্যাকাৰী হয়নে নহয় আৰক্ষীৰ তদন্তৰ পাছতহে হত্যাৰ প্ৰকৃত কাৰণ জানিব পৰা যাব কোনে মারছে
আপনি দুঃখ পাইছে ইয়াতে Dead body John Roton Bonoli Sinatore Aro Roton Bonono, actually original horror behind the wood under the Tamil PS into the Aji Bodino Pride, Dungerga as on Renu Bonono Horror My Savage Sombor Cover, Tate Take, Tate Taki, Kamon Korea Sile Aji, also Supreme Monoprai, Kinio Bombalu. এই সরলা মণ্ডল বলে তো মাইকি মানু তার হইতে ইয়ার লোক কথা কথা হইছিল কিবা লই রাস্তা তে হঠাৎ সরলা বর্ণনে সকা অস্ত্রে তেমন ডিঙ্গিত আঘাত করে আর তেমন ঘটনাস্থলীতে মৃত্যু হয় বলে অসল সূর্যের মানুষ বলে জানিব পারো সরলা বর্ণনক আমি বিচারিছে যদিও ঘরত নাই কিন্তু ডেপুটিটুক মই আমি তারপরা শ্রদ্ধাল করি আমি হেৰিলোঁ থানালৈ লৈ আহিলোঁ তাক পি এম কৰাৰ কাৰণে